ಸಗರ ಧ್ಯಾನ ಮನೆ ದಸ್ಲಿ ಕೆಪಿ ಸಗರ ಧ್ಯಾನ কালি তহঁতি কলেজত বোলে জেং কৰিছিলি আমাক নোকোৱাকে জেং কেলে কৰ জেং কৰিছিলি বুলি কৈছে তহঁতি দুটা সেইকাৰণে ৰখি আছো ইয়াত কি বেলেগ এটা কাম কোনে তহঁতি কালি কলেজত জেং কৰিছিলি বুলি শুনিছিলো চিনি পাই আমাক নেকি অ কৈছিলে দেখাইছে ন আমাক মোক দেখাইছে ন কিবা বোলে কমলাহী কোন বোলে কথা ন হেৰি আচ্ছা চিনি পাইছা আমাক এবাৰ যে হেৰিয়ত এইটো তাৰে হ'ব ন তই বিয়াত গৈছিলো চিনি পাইছা চাগে ইয়াক আমি আমি হেৰি জখলা বন্ধা বাৰু 20 টকামান হ'ব নেকি বাৰু হেৰি এনেই দৰকাৰ আছিলে 20 টকামান দিব পাৰিব নেকি কাইলৈ কাইলৈ ঘূৰাই দিম মানে খুচুৱা নাই খুচুৱা দি দিব কৈ ন সঁচাই কৈছো 20 টকা বহুত দৰকাৰ হৈছে মানে এই ঘৰটো দুনুমানে যাবলৈ মানে দুজন 10 টকা ভাড়া লাগে পাৰিব নেকি দিবলৈ দিব দিবা নেকি দিয়া 50 টকা আছে ন আচ্ছা কেতিয়াকে লাগিব তোমাক কাইলৈ ঘূৰাই দিলে হ'ব ন ঠিক আছে যোৱা পেণ্টে থাকি হ'লে বে অ শুনা আহিলা কোন সময় তোমালোকে ক্লাছ হৈ আছে থেংক ইউ দে ডাৰ্লিং অ শুনা না 10 টকা দিব পাৰিব নেকি চৰা নাই অ মানে 10 টকা আছিলে মানে কেপি খাই দিলে মানে ডুমডুমা যাব লাগে 10 টকা লাগিছিলে মানে ক'ব দে শুনা না কোনোবাই 10 টকা এটা দিয়া না 10 টকা আছিলে মানে মই কেপি খাই দিলোঁ মানে আছে যদি পাৰা যদি দিয়াচোন কোনোবাই দিয়া নোপোৱা যদি নাই নেকি ডুমডুমা যাব লগা আছিলে মানে ক্লাছ হ'ল নাই দিয়া ঠিক আছে দে একো নাই দিয়া নালাগে দিয়া হ'ব হ'ব হয় নেকি বাইদেউ শুনা না 10 টকা দিয়া না 10 টকা এটা দিয়া না 10 টকা আছিলে কেটি খাই দিয়া যাব দাদা অ শুনাচোন অ কওকচোন এইফালে কিমান যাব পাৰি এইফালে পাৰি বহুত দূৰ পাৰি ক'ত যাব বা বহুত দূৰ পাৰি ন অ হেৰি এইফালে যাব লগা আছিলে মানে মোক অ ক'ত বা যাব এইফালে বেলেগ জেগা এটা এটা জেগাই যাবলৈ আছে ডাইৰেক্ট বাংলাদেশ ওলাব এইটো বাংলাদেশ ন অ বাংলাদেশ যাব লগা আছিলে বাংলাদেশ খালি কিমান এইফালে কিমান যাব পাৰি বহুত দূৰ আনলিমিটেড গৈ থাকিব পাৰি গৈ থাকিব পাৰি গৈ থাকিব পাৰি অ মোৰ মানে যাব লগা আছিলে এতিয়া যায় নেকি
যাবলৈ কিবা ব্যৱস্থা আছে নেকি? মানে কিয় যাব পাৰিব? ইয়াততো তেনেকে বেলেগ ব্যৱস্থা নাই, ইয়াত আৰু ৰিক্সা চলে। ৰিক্সা চলে ন? ৰিক্সা ক'ত পাম দিয়া? ৰিক্সা পাব আগত পাম ন? ৰিক্সা দি গ'লে কিমান দিব লাগিব? লাগিব 5 ঘণ্টামান। 5 ঘণ্টামান ন? যাব মানে যাব লগা আছিলে মানে। এই আগৰ এইফালে পায়, এইফালে পায় ৰিক্সা, ইয়াত অট' পায়। পায় ন? এবাৰ অলপ ভাড়াটো কম বেছি হয় অলপ। মানে মোৰ এইফালে যাব লগা আছিলে মানে। চৰি দিয়া, বেয়া নাই বাবা, পেং পেং চলি আছে মানে, যোৱা একো নাই, হাই কৰি দিয়া, বেয়া নাপাবা দেই, পেং চলি আছে, হাই কৰি দিয়া, এইফালে হাই কৰি দিয়া, হাই কৰি দিয়া, সেইফালে এইফালে গাড়ী ফালে হাই কৰি দিয়া, বেয়া নাপাবা। এই তাৰমানে আমাৰ বেংক চলি আছে, ধেমালি কৰিলোঁ আৰু। আঠখন নিলাই দিয়া, ঠিক আছে। অৰাচোন বাহিলা মই পাছল পৰা আহিলোঁ। তেতিয়াহ'লে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, যদি আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে তেতিয়াহ'লে লগতে ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাব যাতে নতুন নতুন ভিডিঅ'ৰ ঠিকনা আপোনালোকে আগতেই পায়।